নমস্কাৰ প্ৰিয় দৰ্শক নিউজ 18 বিশেষলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিংৰ এটা মন্তব্যই তুলপাৰ লগাইছে সমগ্ৰ বিশ্বত সুবুৰিয়া দেশ পাকিস্তানৰ জেনেক প্ৰকাৰ ঠৰকা ছুটি হেৰাইছে প্ৰতিৰক্ষা মন্ত্ৰী গৰাকীয়ে নিউজ 18 নেটৱৰ্কৰ মুখ্য সম্পাদক ৰাহুল জোছৰে হোৱা এক সাক্ষাৎকাৰক অতি তাৎপৰ্যপূৰ্ণ এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে তেওঁ কৈছে ভাৰতবৰ্ষ সলনি হৈছে ভাৰতৰ কূটনীতি সলনি হৈছে তেওঁ স্পষ্ট কৰি দিছে ভাৰতৰ শত্ৰুৱে যদি ভাৰতত আক্ৰমণ কৰি পলায়ন কৰে পাকিস্তানলৈ সুবুৰিয়া দেশলৈ ভাৰতে কিন্তু তেনে স্থলত পাকিস্তানত সেই আক্ৰমণকাৰীজনক সেই শত্ৰুজনক ভাৰতৰ শত্ৰুজনক বিচাৰি উলিয়াই নিশেষ কৰিব কাৰণ ভাৰতৰ হাতত আৰু একো উপায় নাথাকে ভাৰতৰ কূটনীতি সলনি হৈছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ এই মন্তব্যয়ে সকলোতে প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ইতিমধ্যে পাকিস্তানে প্ৰত্যুত্তৰ দিছে ভীতিগ্ৰস্ত হৈছে পাকিস্তান পাকিস্তানে কি মন্তব্য দিছে সেয়া সেয়ে ইয়াৰ বিশ্লেষণ আগবঢ়াম কিন্তু ভাৰতৰ এই স্থিতি কেৱল প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে জনোৱা নাই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও বিহাৰৰ এখন নিৰ্বাচনী সভাত এই কথা স্পষ্ট কৰি দিছে তেওঁ কৈছে পূৰ্বতে ভাৰতক যেতিয়া আক্ৰমণ কৰিছিল সুবুৰিয়া দেশৰ পৰা ভাৰতে তেতিয়া সেই আক্ৰমণৰ অভিযোগ লৈ বিশ্ব মঞ্চলৈ গৈছিল বা আন আন দেশৰ ওচৰলৈ সেই অভিযোগ লৈ গৈছিলে কিন্তু আক্ৰমণ কমা নাছিলে সুবুৰিয়া দেশৰ পৰা আক্ৰমণ আৰম্ভ হৈয়ে আছিলে আক্ৰমণৰ ওপৰত আক্ৰমণ হৈ আছিলে কোনো ইয়াৰ সমাধান ভাৰতবৰ্ষই পোৱা নাছিল কিন্তু এতিয়া ভাৰতবৰ্ষৰ স্থিতি সলনি হৈছে ভাৰতবৰ্ষই ঘৰৰ ভিতৰত সোমাই নিঃশেষ কৰে শত্ৰুক শত্ৰুক নিধন কৰে ধৰ্মে ঘোষকে মাৰতেহে প্ৰধানমন্ত্ৰীৰ এই মন্তব্য প্ৰথমতে আমি ৰাজনাথ সিঙে কি মন্তব্য কৰিছিল চাই লওঁ আহক টেৰৰিষ্ট আমাৰ পড়োশী দেশ হে ভাৰত কো ডিষ্টৰ্ব কৰনে কি কোচিছ কৰেগা জি ইয়াহাঁ পৰ যি আতংকবাদী হৰকতে কৰেগা তো উসকা মুহ তোড় জবাব দেঙ্গে যদি ও ভাগ কৰ পাকিস্তান মে জায়েগা তো পাকিস্তান মে ঘোষ কৰ মাৰেঙ্গে तो ये बात आप मतलब कह रहे हैं जो प्रधानमंत्री भी कह रहे हैं कि अब वो भारत नहीं रहा जो कि बगल में खड़े होकर तमाशा देखता रहेगा घर में घुस कर मारेगा बिल्कुल प्रधानमंत्री जी ने जो कहा है बिल्कुल सच कहा है और ये ताकत है भारत की और पाकिस्तान भी इसे समझने लगा है ৰাজনাথ সিঙে লগতে কৈছে ভাৰতে সদায় শান্তি বিচাৰে ভাৰতে কেৱল দক্ষিণ পূব এছিয়াতে নহয় ভাৰতে সমগ্ৰ বিশ্বত শান্তি বিচাৰে বুৰঞ্জীয়ে ক'ব ভাৰতে কেতিয়াও আক্ৰমণ কৰা নাই কিন্তু ইয়াৰ অৰ্থ এয়া নহয় যে ভাৰতে প্ৰত্যাক্ৰমণ নকৰিব এখন সাৰ্বভৌম দেশ হিচাপে ভাৰতৰ প্ৰত্যাক্ৰমণৰ সম্পূৰ্ণ অধিকাৰ আছে আৰু সেই প্ৰত্যাক্ৰমণৰ কাৰণে বা দেশৰ অখণ্ডতা ৰক্ষাৰ কাৰণে ভাৰতে যিকোনো পদক্ষেপ গ্ৰহণ কৰিব পাৰে আৰু তাৰে এক অন্যতম পদক্ষেপ হৈছে বিদেশৰ মাটিত প্ৰৱেশ কৰি প্ৰত্যক্ষ বা পৰোক্ষভাৱে ভাৰতৰ শত্ৰুক নিঃশেষ কৰা যাতে ইয়াৰ পিছত আৰু সেই শত্ৰুৱে ভাৰতক আক্ৰমণ কৰিব নোৱাৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী সভাত ঘৰমে ঘোষকে মাৰেংগে যি মন্তব্য কৰিছিল সেই মন্তব্যও এবাৰ শুনি লওঁ কংগ্ৰেছ কে ৰাজ মে ভাৰত কো কমজোৰ আৰু গৰীব দেশ মানা জাতা থা ছোটে ছোটে দেশ आज जो आटे के लिए तरस रहे हैं उनके आतंकी हम पर हमला करके चले जाते थे और तब की कांग्रेस दूसरे देशों के पास शिकायत लेकर जाती थी मोदी ने कहा ऐसे नहीं चलेगा ভাৰত বহি মহান পাটলিপুত্ৰ আৰু মগধৱালা ভাৰত হে ভাৰত বহি চন্দ্ৰগুপ্ত মৌৰ্যৱালা ভাৰত হে আজ কা ভাৰত ঘৰ মে ঘুস কৰ মাৰতা হে आज का भारत दुनिया को दिशा दिखाता है দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী গৰাকীক ইংলেণ্ডৰ পৰা প্ৰকাশিত বাতৰি কাকত জনপ্ৰিয় বাতৰি কাকত দি গাৰ্ডিনত প্ৰকাশিত এক প্ৰতিবেদনৰ উদ্ধৃতি দি এক প্ৰশ্ন সোধা হৈছিল যি প্ৰশ্নৰ উত্তৰত তেওঁ এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে এতিয়া সমগ্ৰ বিশ্বত তোলপাৰ লাগিছে
রাজনাথ সিংর এই মন্তব্যর যদিও বিদেশ মন্ত্রণালয়ে আন এক মন্তব্য করেছে, কিন্তু রাজনাথ সিংর মন্তব্য নিশ্চিত করেছে দেশের স্থিতি। এতিয়া কিন্তু সন্ত্রাসবাদী সংগঠনসমূহের সদস্যবুর বা নেতাবুর পাকিস্তানত নিরাপদ নয়। ভারতবর্ষয় নীতি সলনি করেছে, ভারতবর্ষ পূর্বতক শক্তিশালী হয়েছে। পাকিস্তানত যতে আত্মগোপন করে আছে সেই সন্ত্রাসবাদীবুরে, সেই স্থানতে গৈ কিন্তু ভারতে প্রত্যক্ষ বা পরোক্ষভাবে সেই সকলক নিঃশেষ করব। বিভিন্ন সময় পাকিস্তানে কিন্তু সেই সমূহ সন্ত্রাসবাদী পাকিস্তানত যে আত্মগোপন করে আছে সেই কথা কব নিবিচারে বা মান্তি নহয়। বিভিন্ন সময় অগ্রাহ্য করে পাকিস্তানে নিজের মাটিত সন্ত্রাসবাদী সদস্য সকলে আত্মগোপন করে থাকা বলে। কিন্তু ভারতবর্ষে বিশ্বর মঞ্চলে যার এই যে নীতি, পূর্বর নীতি, সেই নীতি এক প্রকার পরিহার করেছে, পরিহার করে এনে ধরনের নীতি গ্রহণ করেছে যার ফলত ভারতবর্ষত সন্ত্রাসবাদীর আক্রমণ আপাত দৃষ্টিত কমা পরিলক্ষিত হয়েছে। ভারতবর্ষে পাকিস্তানের বিরুদ্ধে অভিযোগ উত্থাপন করে বিশ্বর মঞ্চলে যাওয়ার উদাহরণ বহু আছে। 1947 সনত ভারত স্বাধীন হয়েছিল আর 1948 সনের জানুয়ারি মাহত পাকিস্তানে কাশ্মীরের দিকে ভারত আক্রমণ করেছিল। জিন্নার নেতৃত্ব, জিন্নার নির্দেশত ভারত আক্রমণ করা হয়েছিল। বিশেষক কাশ্মীরক পাকিস্তানের অংশ করবলে সেই পদক্ষেপ গ্রহণ করা হয়েছিল। পাকিস্তানী সেনার পৃষ্ঠপোষকতাত সন্ত্রাসবাদী সুমাই আসছিল কাশ্মীরলে আর শ্রীনগর পর্যন্ত পাইছিল। তারপর কাশ্মীরের রজা মহারাজা হরি সিংক ভারতবর্ষের সঙ্গে সম্পৃক্ত হওয়ার চুক্তি অর্থাৎ মেমোরেন্ডাম অফ এসেসনত স্বাক্ষর করবাই জওহরলাল নেহরুয়ে কাশ্মীরলে সেনা প্রেরণ করেছিল। সেনাই কিন্তু সন্ত্রাসবাদীক ঠেলি পঠিয়াবলে সক্ষম হয়েছিল, 100% ঠেলি পঠিয়াবলে সক্ষম হলহেতেন। কিন্তু তার মাজতে পণ্ডিত জওহরলাল নেহরুয়ে সমগ্র বিষয়টুক লই গল বিশ্ব মঞ্চলে অর্থাৎ রাষ্ট্রসংঘলে। রাষ্ট্রসংঘর মজিয়ালয় সমগ্র বিষয়টি লই যাওয়ার পিছতে যুদ্ধবিরতি ঘোষণা করবলগিয়া হল আর যুদ্ধবিরতি ঘোষণা করার সময় কিন্তু প্রায় 32,000 বর্গ কিলোমিটার অঞ্চল সেই সন্ত্রাসবাদীর পাকিস্তানী সন্ত্রাসবাদীর দখলত থাকি গল। আর সেই অঞ্চলকে আজির তারিখত পাকিস্তান অকুপাইড কাশ্মীর বলে আমি কো, পাকিস্তানে আজাদ কাশ্মীর বলে কয়। আর রাজনাথ সিংহে সেই একটা সাক্ষাৎকারতে কইছে পাকিস্তান অকুপাইড কাশ্মীর ভারতবর্ষর অবিচ্ছেদ্য অঙ্গ। পাকিস্তান অকুপাইড কাশ্মীর পিওকে কে বারে মে ভি আপনে আকসার বাতে কি হে, ইসকা কোই টাইম ফ্রেম হে, ইসকো হাম লোগ কেসে, ওয়াহাঁ কে হিন্দু মুসলমান আপ লোগ কেহতে হে কি ভারত কে হি লোগ হে, তো ইসকা টাইম ফ্রেম ক্যা হে, উসকো হাম কেসে ইস মামলে কো রিজলভ করেঙ্গে। ওয়েসে পাক অধিকৃত কাশ্মীর কা যহাঁ তক প্রশ্ন হে, ও পহলে ভি ভারত কা থা, আজ হি হে অর কল ভি রহেগা। ঠিক হে, ইস সময় কুছ হে পরিস্থিতিয়াঁ এইসি, লেকিন আপ আশ্বস্ত রহিয়ে, পিওকে কে লোগ হি মাঙ্গ করেঙ্গে। প্রায়োরিটি রহেগি থার্ড টার্ম মে সরকার কি, সরকার কি থার্ড টার্ম মে ইয়ে প্রায়োরিটি রহেগি। কাহা না পাক অধিকৃত কাশ্মীর কে কি জনতা হি ইয়ে মাঙ্গ করেগি কি হমকো মার্জ কিয়া জায়ে জি ভারত কে সাথ, হম ভারত সে বিলকুল অলগ নহীঁ রহ সকতে। আর আপনে দেখা হোগা এক দো প্রদর্শন ওহাঁ পর হুয়ে থে জি, আর ভারত কে কাশ্মীর কে সাথ ও লোগ মিলনা চাহতে হ্যায়, দেখ রহে হ্যায় কি তেজি কে সাথ ধারা 370 সমাপ্ত হোনে কে বাদ কাশ্মীর মে স্থিতি সামান্য হুই হ্যায় আর বিকাশ কি গতি ভি তেজ হুই হ্যায়। অনাগত সময় রাজনাথ সিংয়ের এই মন্তব্য কি প্রতিক্রিয়া সৃষ্টি করে সে লক্ষণীয় হব। কিন্তু এটা কথা নিশ্চিত, রাজনাথ সিংয়ের এই প্রতিক্রিয়ায় এক প্রকার থরকাচুটি হেরুয়াইছে সুবুরিয়া পাকিস্তান। দেশের প্রতিরক্ষা মন্ত্রী রাজনাথ সিংয়ের মন্তব্যর প্রতিক্রিয়া প্রকাশ করেছে পাকিস্তান। পাকিস্তানে কৈছে পাকিস্তানের অখণ্ডতার উপর ভাবুকি সৃষ্টি করবা প্রতিটি শক্তিকে বাধা দিয়ার শক্তি আছে পাকিস্তানের। কিন্তু তাৎপর্যপূর্ণভাবে পাকিস্তানের বিদেশ মন্ত্রণালয়ের জারি করা এই বিবৃতিত স্বীকার করে লওয়া হয়েছে ভারতবর্ষের এই পদক্ষেপ। এই বিবৃতিত উল্লেখ করা হয়েছে 25 জানুয়ারি তারিখের বিষয়ে। পাকিস্তানে কৈছে 25 জানুয়ারি তারিখে পাকিস্তানে ভারতবর্ষক প্রদান করেছিল কিছু দলিল, কিছু দস্তাবেজ, আর সেই দস্তাবেজতে উল্লেখ আছে কেতিয়া কেনেকৈ যোৱা 5টা বছৰত ভারতবর্ষই পাকিস্তানের অখণ্ডতা ভঙ্গ করেছে, অর্থাৎ যোৱা 5টা বছৰত কেতিয়া কেনেকৈ ভারতবর্ষই প্রত্যক্ষ বা পরোক্ষভাবে পাকিস্তানত প্রবেশ করে, ভারতবর্ষই পাকিস্তানত প্রবেশ করে বা ভারতবর্ষই চোরাংচোৱা সংস্থার প্রতিনিধিয়ে পাকিস্তানত প্রবেশ করে পাকিস্তানের নাগরিকক নিধন করেছে। কিন্তু ইয়ার সমান্তরালকে পাকিস্তানে কব বিচাৰিছে ভারতবর্ষর এনে পদক্ষেপক গ্রহণ নকরে বা ভারতবর্ষর এনে পদক্ষেপক কেতিয়াও সহ্য নকরে। অনাগত সময় বিশ্ব মঞ্চত ভারতবর্ষর বিরুদ্ধে পাকিস্তানে অভিযোগ উত্থাপন করব। পাকিস্তানের বিদেশ মন্ত্রণালয়ের এই বিবৃতিত পাকিস্তানে 2019 চনের বালাকোট আক্রমণের কথা স্পষ্ট করেছে।
2019 চনৰ 25 ফেব্ৰুৱাৰীত ভাৰতবৰ্ষৰ বায়ুসেনাই ভাৰতীয় বায়ুসেনাই পাকিস্তানৰ আকাশত প্ৰৱেশ কৰি বালাকোট আক্ৰমণ কৰিছিল। বালাকোট হৈছে পাকিস্তানৰ খাইবাৰ পাখতুনখোৱা ৰাজ্যৰ এক স্থান, যি স্থানত সন্ত্ৰাসবাদীবোৰৰ বহু শিবিৰ আছিলে। সেই শিবিৰবোৰৰ পৰাই বিভিন্ন সন্ত্ৰাসবাদীয়ে ভাৰতবৰ্ষত প্ৰৱেশ কৰে আৰু বিভিন্ন সময়ত বিগত সময়ত কুটাঘাত সংগঠিত কৰিছিল। আৰু সেই শিবিৰসমূহ ধ্বংস কৰাৰ উদ্দেশ্য আগত লৈ ভাৰতীয় বায়ুসেনাই 25 ফেব্ৰুৱাৰী নিশা প্ৰৱেশ কৰিছিল পাকিস্তানত, আৰু পাকিস্তানত প্ৰৱেশ কৰি সেই সন্ত্ৰাসবাদীৰ শিবিৰবোৰ ধ্বংস কৰিছিল। উল্লেখযোগ্য যে তাৰে কিছুদিন পূৰ্বে অৰ্থাৎ ফেব্ৰুৱাৰী 14 তাৰিখে কাশ্মীৰৰ পৰা পৰিচালিত সন্ত্ৰাসবাদী সংগঠন জৈছ এ মহম্মদৰ এজন সদস্য আদিল আহমদ দৰ তেওঁ আত্মঘাতী বোমা বিস্ফোৰণ কৰি পাকিস্তানৰ পুলৱামাত ভাৰতবৰ্ষৰ CRPFৰ অৰ্ধসামৰিক বাহিনীৰ 40 জন জোৱানক হত্যা কৰিছিল। ইয়াৰ প্ৰত্যুত্তৰ ভাৰতবৰ্ষই দিবই লাগিব। ভাৰতবৰ্ষ এখন সাৰ্বভৌম দেশ। ভাৰতবৰ্ষৰ অখণ্ডতাৰ ওপৰত ভাবুকিৰ সৃষ্টি কৰা এনে আক্ৰমণৰ ভাৰতবৰ্ষই পুলৱামাৰ বালাকোটৰ যোগেদি প্ৰত্যুত্তৰ দিছিলে। বালাকোটৰ সেই আক্ৰমণকো কিন্তু পাকিস্তানে এইবাৰৰ যি বিবৃতি ৰাজনাথ সিঙৰ মন্তব্যৰ প্ৰত্যুত্তৰ তেওঁলোকে ডিনাই কৰিছে, তেওঁলোকে মানি লোৱা নাই। অনাগত সময়ত পাকিস্তানৰ পদক্ষেপ কি হয় বা পাকিস্তান এই দিশত কেনেদৰে আগবাঢ়ে, বিশ্ব মঞ্চত ভাৰতৰ বিৰুদ্ধে কেনেদৰে অভিযোগ দাখিল কৰে, সেয়া লক্ষণীয় হ'ব। বৰ্তমান পাকিস্তানৰ কিন্তু যি অৱস্থা, সেই অৱস্থা সংকটজনক। পাকিস্তান সংকটজনক অৱস্থাৰ মাজেদি পাৰ হৈ গৈছে। নতুনকৈ এখন চৰকাৰ গঠন হৈছে। পাকিস্তানৰ অৰ্থনৈতিক অৱস্থা শোচনীয়। পাকিস্তানৰ যি মূল্যবৃদ্ধি আকাশলংঘী হৈছেগৈ। 1 কিলো আটা 1 কিলো চাউলৰ কাৰণে পাকিস্তানী লোকসকলে হাহাকাৰ কৰিবলগীয়া হৈছে। তেনেস্থলত ভাৰতবৰ্ষৰ এই মন্তব্যৰ, ভাৰতবৰ্ষৰ এনে পদক্ষেপৰ পাকিস্তানে কি প্ৰত্যুত্তৰ দিয়ে বা কি পদক্ষেপ গ্ৰহণ কৰে লক্ষণীয় হ'ব। কিন্তু বিগত সময়ত যেতিয়াই ভাৰতবৰ্ষই পাকিস্তানৰ হাতত তথ্য প্ৰমাণ দাঙি ধৰিছিলে, সন্ত্ৰাসবাদী পাকিস্তানৰ ভূমিত আশ্ৰয় লৈ থকা বা গোপন আত্মগোপন কৰি থকাৰ সেই তথ্যসমূহক কিন্তু পাকিস্তানে কেতিয়াও গ্ৰহণ কৰা নাছিলে। পাকিস্তানে মানি লোৱা নাছিলে সন্ত্ৰাসবাদী বিভিন্ন জৈছ এ মহম্মদ হওক, লস্কৰ এ তৈবা হওক, সেই সন্ত্ৰাসবাদী সংগঠনসমূহৰ শিবিৰ যে পাকিস্তানত আছিল এই কথা কেতিয়াও মানি লোৱা নাছিলে। আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত ভাৰতবৰ্ষৰ হাতত পাকিস্তানৰ ভূমিত প্ৰৱেশ কৰি ভাৰতবৰ্ষৰ শত্ৰুক নিঃশেষ কৰাৰ বাদে অন্য কোনো উপায় নাছিল। আৰু সেই কথাকে ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে বুজাব বিচাৰিছে নিজৰ মন্তব্যত। আৰু তেওঁ লগতে কৈছে ভাৰতবৰ্ষৰ এই যি শক্তি, সেই শক্তিক পাকিস্তানেও মৰ্মে মৰ্মে উপলব্ধি কৰিছে। ভাৰত ঘৰ মে ঘুসকৰ মাৰতা হে ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সেই মন্তব্য আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সেই হুংকাৰ, সেই অংগীকাৰৰ মাজতে আন এক ঘটনা ঘটিছে। ইংলেণ্ডৰ জনপ্ৰিয় বাতৰি কাকত দি গাৰ্ডিয়ানৰ এক প্ৰতিবেদন প্ৰকাশ পাইছে, যি প্ৰতিবেদন কোৱা হৈছে যোৱা 5টা বছৰত ভাৰতবৰ্ষই পাকিস্তানৰ ভূমিত প্ৰৱেশ কৰি ভাৰতৰ শত্ৰু 20 জনক নিধন কৰিছে, নিঃশেষ কৰিছে। এই বিস্ফোৰক তথ্য প্ৰকাশ পাইছে দি গাৰ্ডিয়ান নামৰ বাতৰি কাকতখনত। আৰু বাতৰি কাকতখনে বিস্তৃতভাৱে নামসহ কাক কাক নিধন কৰা হ'ল, কোন কোন সন্ত্ৰাসবাদীক নিধন কৰা হ'ল, নামসহ ভাৰতবৰ্ষৰ এই পদক্ষেপৰ বিষয়ে বিশ্লেষণ কৰিছে। দি গাৰ্ডিয়ানৰ প্ৰতিবেদনত উল্লেখ কৰা হৈছে 20 জন সন্ত্ৰাসবাদীৰ নাম, যি 20 জন সন্ত্ৰাসবাদী পাকিস্তানত আত্মগোপন কৰি আছিল, পাকিস্তানত নিৰাপদে আশ্ৰয় লৈ আছিল। ইয়াৰ অৰ্থ এইটোৱেই সন্ত্ৰাসবাদীৰ কাৰণে এতিয়া কিন্তু পাকিস্তান নিৰাপদে আশ্ৰয় লোৱা স্থান হৈ থকা নাই। ভাৰতবৰ্ষই ভাৰতৰ শত্ৰুক, ভাৰতত কুটাঘাত কৰা সন্ত্ৰাসবাদীক যদিও বা পাকিস্তানত আত্মগোপন কৰি থাকে, বিচাৰি বিচাৰি পাকিস্তানত নিধন কৰিব বা নিঃশেষ কৰিব, কাৰণ ভাৰতবৰ্ষৰ হাতত অন্য কোনো উপায় নাই। প্ৰধানমন্ত্ৰীয়ে স্পষ্ট কৰি দিছে পূৰ্বৰ চৰকাৰবোৰে বিশ্বৰ আন আন দেশক, আগশাৰীৰ দেশসমূহৰ ওচৰলৈ গৈ পাকিস্তানৰ বিৰুদ্ধে অভিযোগ দিছিলে, কিন্তু সেই অভিযোগৰ কোনো উত্তৰ ওলোৱা নাছিলে। ভাৰতবৰ্ষত কুটাঘাত কম হোৱা নাছিল, ভাৰতবৰ্ষত পাকিস্তানে স্পনচৰ কৰা সন্ত্ৰাসবাদীৰ সংখ্যা কমা নাছিল, পাকিস্তানৰ পৃষ্ঠপোষকতাত ভাৰতবৰ্ষত সন্ত্ৰাসবাদীয়ে প্ৰৱেশ কৰে, কাশ্মীৰত প্ৰৱেশ কৰে, কাশ্মীৰৰ পৰা ভাৰতবৰ্ষৰ আন আন প্ৰান্তত প্ৰৱেশ কৰে আৰু প্ৰৱেশ কৰি কুটাঘাত সংঘটিত কৰে, বোমা বিস্ফোৰণ ঘটাই বহু লোকৰ মৃত্যু হয়, ভাৰতত অশান্তি বিয়পোৱাৰ উদ্দেশ্য আগত লৈ তেওঁলোক আহে আৰু তেওঁলোক নিজৰ উদ্দেশ্যত সফল হয়।
ইয়ার পরিসমাপ্তি ঘটাবলে ভারতের এক নতুন পরিকল্পনা লৈছে, যি পরিকল্পনার বিষয়ে দি গার্ডিয়ানত বিস্তৃতভাবে উল্লেখ করা হয়েছে। গার্ডিয়ানত কোৱা হৈছে পুলবামার আক্রমণের কথা। ফেব্রুয়ারির 14 তারিখে পুলবামাত জৈশ এ মহম্মদে আক্রমণ চলাইছিল। আক্রমণ চলাই 40 গৰাকী অর্ধসামরিক বাহিনীর জওয়ানক হত্যা করেছিল ফেব্রুয়ারির 14 তারিখে, আর তারপরে ভারত তৎপর হয়েছিল। ফেব্রুয়ারির 14 তারিখের এই হত্যাকাণ্ডর দায়িত্ব স্বীকার করেছিল জৈশ এ মহম্মদে, আর আত্মঘাতী বোমা বিস্ফোরণ ঘটোৱা ব্যক্তিজনের সন্ত্রাসবাদীজনের নাম আছিল আদিল আহমদ দার, আর তারপর ভারতবর্ষ তৎপর হয়েছিল। কিন্তু তার আগতে 2018 চনত এগারী সৌদি আরবিয়ার সাংবাদিকক হত্যা করা হয়েছিল। সেই হত্যায়ও সংবাদ শিরোনাম দখল করেছিল। সেই সাংবাদিকজন, যিজন সাংবাদিকে বিভিন্ন সময় সৌদি আরবর বিভিন্ন নীতির সমালোচনা করে আসছিল বা বিরুদ্ধাচরণ করে আসছিল, সৌদি আরবিয়াত হত্যা করা হওয়া নাছিল, নিষেধ করা হয়েছিল ইস্তানবুলত। ইউএইত ভারতবর্ষর চোরাংচোয়া সংস্থা তৎপর হল। ইউএই অর্থাৎ ইউনাইটেড আরব এমিরেটস, সংযুক্ত আরব আমিরশাহী, আর সংযুক্ত আরব আমিরশাহীত ভারতবর্ষই সৃষ্টি করলে কিছু স্লিপার সিল। এই স্লিপার সিলসমূহর সদস্য ভর্তির অভিযান আরম্ভ হল। বহু চোরাংচোয়া সংস্থার যখন চাকরিয়ালও সেই স্লিপার সিলের সদস্য হলগুলো, আর ইউএইর স্থানীয় নাগরিকও সেই স্লিপার সিলের সদস্য হল। সংযুক্ত আরব আমিরশাহীর এই স্লিপার সিলের সদস্যসমূহ তারপর বিভিন্ন সময় প্রবেশ করলে পাকিস্তান। এই স্লিপার সিল গঠন করবলে কিন্তু লাগিল 2 বছর। 2 বছরের পিছত পর্যায়ক্রমে স্লিপার সিলের সদস্যসমূহে প্রবেশ করলে পাকিস্তান, আর পাকিস্তান সময় সুযোগ সুবিধা বুঝি ভারতবর্ষর শত্রুক নিধন করার এক পদক্ষেপ, সেই পদক্ষেপ আরম্ভ করা হল 2022 চনের করাচির গুলিয়াগুলি। এই গুলিয়াগুলিটো দি গার্ডিয়ানত উল্লেখ করা মতে সেই স্লিপার সিল জড়িত হয়ে আছে, যি গুলিয়াগুলিত ভারতের শত্রু নিধন হয়েছিল। তার সমান্তরালকৈ 20 জন, গণি গণি 20 জন ভারতের শত্রুক, অর্থাৎ ভারতবর্ষত বিভিন্ন সময় কুটাঘাত সংঘটিত করাত প্রত্যক্ষ বা পরোক্ষভাবে সংযুক্ত হয়ে থাকা, জড়িত হয়ে থাকা এই 20 জন ব্যক্তিক চিনাক্ত করা হল। আশ্রয়স্থল চিনাক্ত করা হল, আর আশ্রয়স্থল চিনাক্ত করে রূপরেখা ব্লু প্রিন্ট প্রস্তুত করা হল কেনেকৈ ভারতবর্ষর এই মোস্ট ওয়ান্টেড কেজনক নিষেধ করবা যায়। এই 20 জনের ভিতর অন্যতম এজন হয়েছে জাহুর মিস্ত্রি। জাহুর মিস্ত্রি জড়িত হয়ে আসে 1999 চনের এয়ার ইন্ডিয়ার বিমান অপহরণত। 1999 চনত এয়ার ইন্ডিয়ার এখন বিমানক অপহরণ করে কান্দাহারলে লৈ যোৱা হয়েছিল। সেই বিমান অপহরণত জাহুর মিস্ত্রি জড়িত হয়ে আছিল, আর জাহুর মিস্ত্রিয়ে নিরাপদে আশ্রয় লৈ আছিল পাকিস্তানত। জাহুর মিস্ত্রিক হত্যা করবলে স্লিপার সেলে নিয়োগ করেছিল এগারী মহিলাক, আর মহিলাগিয়ে নিজের পরিচয় দিছিল নিউইয়র্ক টাইমসর সাংবাদিক হিসাবে, আর সেই পরিচয়ে সেই মহিলাগী ওসর চাপিছিল জাহুর মিস্ত্রির, আর সেই ধরনের জাহুর মিস্ত্রিক নিষেধ করা হয়েছিল। এই 20 জনের ভিতর আছে রাশিদ লাতিফ নামর জৈশ এ মহম্মদের এজন কমান্ডার, এইজনকো হত্যা করা হয়েছিল, আর তার সমান্তরালকে আন বহুকেইজন ভারতের শত্রুক হত্যা করা হয়েছিল। উল্লেখযোগ্য কথাটা হয়েছে রশিদ লাতিফ আর বসির আহমদ পীর, বসির আহমদ পীরও হয়েছে জৈশ এ মহম্মদের এজন কমান্ডার, দুইজনকে হত্যা করবলে ব্যবহার করা হয়েছিল পাকিস্তানি নাগরিক। বিশেষ রশিদ লাতিফক হত্যা করবলে পাকিস্তানত পাকিস্তানের এমেজনত মেসেঞ্জার হিসাবে কর্মরত এজন ব্যক্তিক চিনাক্ত করা হয়েছিল, আর সেইজন ব্যক্তিকে ব্যবহার করে রশিদ লাতিফ আর আনজন বসির আহমদ পীরক হত্যা করা হয়েছিল। গার্ডিয়ান উল্লেখ করা মতে যুর অচিনাক্ত বন্দুকদারির যোগেদি এই হত্যাকাণ্ড সংঘটিত করা হয়েছিল, সেই অচিনাক্ত বন্দুকদারিক যথেষ্ট টাকা প্রদান করা হয়েছিল। বিশেষ রশিদ লাতিফক হত্যা করবর কারণে সেই ব্যক্তিজনক 15 মিলিয়ন পাকিস্তানী রুপিজ দিয়া হয়েছিল গার্ডিয়ানের মতে। আর গার্ডিয়ানের উল্লেখ করা হয়েছে স্লিপার সেলে, আরবর স্লিপার সেলে পাকিস্তানি নাগরিক আর আফগানিস্তানি নাগরিকক ব্যবহার করে ভারতবর্ষর শত্রুক এফালের পর নিধন করেছিল। তার সমান্তরালক জেহাদী সকলকও ব্যবহার করে ভারতবর্ষর শত্রুক নিধন করা হয়েছিল। গার্ডিয়ান ফরেন পাবলিকেশন হ্যাঁ গার্ডিয়ান, উসমে এক আর্টিকল আয়া হ্যাঁ, উসমে কাহা হ্যায় উস আর্টিকল নে কাহা হ্যায় কি জো হ্যায় ভারত নে পাকিস্তান কি ধরতি মে 20 লোগোকো, 20 ইন্ডিভিজুয়ালসকো টেররিস্টকো জো হ্যায় পিছলে কুছ সালো মে মারা হ্যায়, উনহি কি ধরতি মে যাকে মারা হ্যায়। আর জো হ্যায় ইস পর তমাম ক্যা কহতে হ্যায় উনহোনে বহুত রিসার্চ কি হ্যায়, বহুত লোগো সে বাত কি হ্যায়। পহলে হাম লোগো কে বারে মে ক্যানাডা মে ভি বোলা গয়া, ইউএস মে ভি ইয়ে চর্চা হুই পহলে, পর পাকিস্তান কি ইয়ে নয়ী চর্চা হ্যায়। 20 লোগ তো ইসকো আপ কেসে দেখতে হ্যায় কি ইয়ে ক্যা
उस आर्टिकल में ये भी कहा है कि जो है भारत जो है केजीबी और मुसाद से जो है काफ़ी इन्फ्लुएंस्ड है, तो उनकी भी जो इंटेलिजेंस एजेंसी है रॉ वगैरह इस तरीके का काम कर रही है, कोई स्लीपर सेल है यूएई में उसने जो है इसमें उसका रोल रहा है, और 20 लोगों को, मतलब एक आध लोग नहीं, 20 टेररिस्ट को जो है हमने कुछ सालों में मारा है। 20 टेररिस्ट को मारा है? हाँ जी, मतलब टेररिस्ट कह लीजिए, लोगों कह लीजिए, पर वहाँ उनके पर उनकी धरती में मारा है। कोई भी टेररिस्ट हमारे पड़ोसी देश से यदि भारत को डिस्टर्ब करने की कोशिश करेगा जी, यहाँ पर जी आतंकवादी हरकतें करेगा, तो उसका मुंह तोड़ जवाब देंगे। यदि वो भगकर पाकिस्तान में जाएगा तो पाकिस्तान में घुस कर मारेंगे। तो ये बात आप मतलब कह रहे हैं, जो प्रधानमंत्री भी कह रहे हैं कि अब वो भारत नहीं रहा जो कि बगल में खड़े होकर तमाशा देखता रहेगा, घर में घुस कर मारेगा। बिल्कुल, प्रधानमंत्री जी ने जो कहा है बिल्कुल सच कहा है, और यह ताकत है भारत की, और पाकिस्तान भी इसे समझने लगा है। वैसे भारत बराबर अपने पड़ोसी देशों के साथ अच्छे रिश्ते बनाकर रखना चाहता है, चाहे कोई भी हमारा पड़ोसी देश है। और आज देखा होगा आपने, पास्ट हिस्ट्री उठाकर देखिए कि आज तक न तो हमने दुनिया के किसी देश पर कभी आक्रमण किया है, अथवा आक्रमण की कोई पहल की हो, कभी नहीं किया, और न तो दुनिया के किसी देश की एक इंच जमीन पर हम लोगों ने कभी कब्जा करने की कोशिश की है। यह भारत का चरित्र रहा है जी। लेकिन भारत को बार बार कोई आंख दिखाएगा, भारत में आकर आतंकवादी गतिविधियों को बढ़ावा कर देने की कोशिश करेगा, तो उसकी खैर नहीं है। विदेशों भूमि अभियान चलवा भारतवर्षर सुरांगसुआ संस्थाटोर नाम हुई रॉ, रिसर्च एंड एनालिसिस विंग। रॉय विभिन्न समय शुरोनाम दखल कर, किंतु रर फल के आनुष्ठानिकभवे कणधरण मंत्य प्रदान करण रहा चुरांगसुआ संस्था। रर जन्म ऊनशी सन, ऊनशी सन पूर्वलैक भारतवर्षर तैने स्वतंत्र विदेश भूमि अभियान चलबा स्वतंत्र चुरांगसुआ संस्थान ना, ऊनशी सन भारत चीना युद्ध भारत पराभूत कारण भारत हाथ इंटेलिजेंस इनपुट ना, চীন দেশৰ ভাৰতবৰ্ষৰ হাতত ইণ্টেলিজেন্স ইনপুট নাছিলে, আৰু নথকাৰ কাৰণে ভাৰতবৰ্ষ সেই যুঁজত পৰাভূত হোৱা বুলি বিভিন্নজনে মন্তব্য কৰে। সেই সময়ত ভাৰতবৰ্ষৰ মিলিটাৰী ইণ্টেলিজেন্সো শক্তিশালী নাছিল। 1965 চনৰ যি ভাৰত পাকিস্তানৰ যুদ্ধ হৈছিল সেই সময়তো কিন্তু ৰ নাছিলে, সেই সময়ত আছিলে ইণ্টেলিজেন্স ব্যুৰ, আৰু ইণ্টেলিজেন্স ব্যুৰোৱে প্ৰয়োজনীয়তা অনুসৰি বিদেশৰ পৰা তেনেধৰণে তথ্য গোপনভাৱে সংগ্ৰহ কৰিছিল। 1968 চনত কিন্তু ৰৰ জন্ম হ'ল, কাৰণ সেই সময়ত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে তেনে এক স্বতন্ত্ৰ প্ৰতিষ্ঠানৰ প্ৰয়োজনীয়তা উপলব্ধি কৰিলে, আৰু ৰৰ প্ৰথমজন মুৰব্বী আছিল আৰ এন কাও, ৰামেশ্বৰনাথ কাও। তেওঁ ইণ্টেলিজেন্স ব্যুৰৰ জইণ্ট ডাইৰেক্টৰ আছিল, আৰু তেওঁক ৰৰ মুৰব্বীৰ দায়িত্ব অৰ্পণ কৰা হৈছিল, আৰু তেওঁৰ অধীনত যিসকল বিষয়ে কাম কৰিছিল, যিসকলে তেওঁক সহযোগ কৰিছিল, সেইসকলক কাও বয়েজ বুলি কোৱা হৈছিল। ৰামেশ্বৰনাথ কাও, কাওৰ সৈতে যিসকল বিষয়া আছিল কাও বয়েজ। প্ৰথমতে 200 বিষয়াই নিযুক্তি লাভ কৰিছিল ৰদ, আৰু সেই বিষয়াসকল মূলতঃ ইণ্টেলিজেন্স ব্যুৰোৰ পৰাই আহিছিলে। জন্মৰ 3 বছৰ পিছতে তথ্য সংগ্ৰহ কৰিবলগীয়া হৈছিল ৰয় বাংলাদেশৰ পৰা, তেতিয়াৰ পূব পাকিস্তান, কাৰণ 1971 চনত ভাৰত পাকিস্তানৰ যুদ্ধ হৈছিল, আৰু ভাৰত পাকিস্তানৰ যুদ্ধ হৈছিল পূব পাকিস্তানত, যি কালক্ৰমত সেই যুদ্ধৰ পিছতে বাংলাদেশ হৈছিল, অৰ্থাৎ বাংলাদেশৰ জন্ম হৈছিলে। পূব পাকিস্তানত ৰৰ সদস্যসকলে, ৰৰ বিষয়াসকলে প্ৰৱেশ কৰি, বা ৰৰ পৃষ্ঠপোষকতাত আন আন লোকে প্ৰৱেশ কৰি যিসমূহ তথ্য সংগ্ৰহ কৰি আনিছিল, সেই তথ্যসমূহ যথেষ্ট সহায়কাৰী হৈছিল ভাৰতীয় সেনাৰ কাৰণে, আৰু ইয়াৰ ফলতে ভাৰতীয় সেনা জয়ী নহ'লেও, কিন্তু ভাৰতীয় সেনা জয়ী হোৱা বা পাকিস্তানক পৰাভূত কৰাৰ ই এক অন্যতম কাৰক আছিলে। আজি যদি ভাৰতবৰ্ষত শান্তিয়ে বিৰাজ কৰিছে, ইয়াৰ অন্যতম কাৰক হৈছে ৰৰ বিষয়াসকল, যিসমূহ বিষয়াই বা ৰৰ সৈতে পৰোক্ষভাৱে জড়িতসকল, সেইসকল ব্যক্তি, যিসকল ব্যক্তি সক্ৰিয় হৈ আছে কেৱল ভাৰতবৰ্ষত নহয় বিশ্বৰ বিভিন্ন প্ৰান্তত, আৰু তেওঁলোক সক্ৰিয় হৈ থকাৰ কাৰণে বিশ্বৰ বিভিন্ন প্ৰান্তত ভাৰতবৰ্ষৰ বিৰুদ্ধে শত্ৰুতা কৰিব বিচৰা বা ভাৰতবৰ্ষক ক্ষতি কৰিব বিচৰা যিসমূহ কাৰক, সেইসমূহ কাৰক সফল হ'ব পৰা নাই। প্ৰিয় দৰ্শক, এয়া আছিল আমাৰ বিশেষ অনুষ্ঠান নিউজ 18 বিশেষ। ৰাজনাথ সিঙৰ মন্তব্যৰ পৰা আমি অৱকাশ পালোঁ এই বিশ্লেষণ আগবঢ়াবলৈ। কেৱল ৰাজনাথ সিঙৰ মন্তব্যই নহয়, বহুকেইটা ঘটনা একেলগে ঘটিলে। ৰাজনাথ সিঙৰ মন্তব্য, ৰাজনাথ সিঙে স্পষ্ট কৰি দিলে, ভাৰতৰ শত্ৰুৱে ভাৰতত যদি কুটাঘাত সংগঠিত কৰি পাকিস্তানলৈ পলাই যায়, পাকিস্তানত বিচাৰি বিচাৰি ভাৰতৰ শত্ৰুক নিঃশেষ কৰা হ'ব।
এক ঘটনা এক বাতৰি তাৰ সমান্তৰালকৈ প্ৰধানমন্ত্ৰীয়ে কলে ঘৰমে ঘুসকে মাৰেংগে পূৰ্বৰ দৰে ভাৰতবৰ্ষ দুৰ্বল হৈ থকা নাই আজিৰ ভাৰতবৰ্ষ শক্তিশালী আজিৰ ভাৰতবৰ্ষই ঘৰত সোমাই নিক্ষেপ কৰিব প্ৰধানমন্ত্ৰীৰ মন্তব্য প্ৰধানমন্ত্ৰীৰ বক্তব্য নিৰ্বাচনী এক জনসভাত তাৰ সমান্তৰালকৈ গাৰ্ডিয়ানৰ সেই বিস্ফোৰক প্ৰতিবেদন যি প্ৰতিবেদনত বিস্তৃতভাৱে বৰ্ণনা কৰা হ'ল কেনেকৈ যোৱা পাঁচটা বছৰত ভাৰতবৰ্ষই পাকিস্তানৰ ভূমিত ভাৰতৰ শত্ৰু বিশজনক নিক্ষেপ কৰিল আৰু তাৰ পিছত ৰৰ বিষয়ে কিছু কথা জনালোঁ আমাৰ এই বিশ্লেষণ কেনে পালে জনাব আমাৰ সৈতে সংযুক্ত হ'ব দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰি ব্যৱসায় থাকিব নিউজ18 অসম নৰ্থ ইষ্ট এতিয়ালৈ এৰিছোঁ শুভৰাত্ৰি।